হাই লগৰ এজনী ঘৰলৈ আহিলোঁ আজি একদম মোক খাছ পাৰ্টনাৰ এজনী ক্লাছ 1ৰ লগৰ হেৰি আমাৰ তিনিচুকীয়াত তাইৰ ঘৰ তিনিচুকীয়া চিপুৰীয়া বহুত দিন মানে মই পৰৱ খোৱা নাছিলোঁ চ' তাই আহোম হয় তাই ক'লে আজি দেওবাৰ আৰু যিহেতু ইলেকশ্যনৰ কাউণ্টিঙো চলি আছে তো আহিলোঁ আজি তাইৰ ঘৰলৈ এই আহি অলপ দেৰি বহিলোঁ চাহ খালোঁ তাৰপিছত অকণমান সাজ দিলে সাজ খালোঁ সাজৰ লগত পলু দিলে পলু খালোঁ আল্টিমেট ফিল মই কৈছোঁ নহয় একদম এনেকুৱা লাগিছে যেন স্বৰ্গত আছোঁ হেৰি এতিয়া ভাত খাম ভাত খোৱাৰ আগতে মই দেখুৱাম তাইৰ এৰেঞ্জমেণ্টখিনি লেটেষ্ট আল্টিমেট বনাইছে আৰু বেছিকৈ মানে তাইৰ দুটা ল'ৰা ছোৱালী মাইনা ছোৱালীজনী মাইনাই ইমান ধুনীয়াকৈ বনাইছে খানা মই সেইখিনি আপোনালোকক দেখুৱাই আছোঁ অকণমান দেৰি ৰ'ব তো মই এই মনাৰ ঘৰত আছোঁ তাই এসময়ত হেৰি মিছেছ ইণ্ডিয়াও আছিলে হেৰি তাই বৰ এক্টিভ ছোৱালীজনী এইটো মই তাইৰ ঘৰতে আছোঁ তাই ঘৰত থকাৰ পিছত আৰু এতিয়া কি ক'ম এতিয়া ভাত বাঢ়ি আছে মই ভাইৰ কাৰণে যোৱা নাই ভিতৰলৈ ভাতখিনি কমপ্লিট কৰি লওক বাঢ়ি মেলি মই আপোনালোকক দেখুৱাম তাই কি ধুনীয়াকৈ এৰেঞ্জমেণ্টখিনি কৰিছে হেৰি আৰু কি কওঁ বহুত দিনৰ মূৰত আহিছোঁ মোৰ যেতিয়া ডিচেম্বৰত কিতাপখন ওলাইছিলে কিতাপখন ওলোৱাৰ পিছৰ পৰা মই তিনিচুকীয়াত কোনো মই কাৰো ওচৰলৈ যাবলৈ সময়ে পোৱা নাই বাহিৰে বাহিৰে ঘূৰি ফুৰিছোঁ তাৰপিছত ৰিচেণ্টলি মই গুজৰাটৰ পৰা আহিলোঁ অহাৰ পিছত মোৰ লগত দুজনী খাচ আছে এজনী মনালিছা আৰু এজনী মৌচুমী চাংকাগতি তাই বহুত দুখৰ কথা আজি 3-4 দিনৰ পৰা তাই ক'ভিড পজিটিভ পালে তাই এখন বিয়া খাব যাওঁতে তাই ক'ভিড পজিটিভ হ'ল তাই খুব কেয়াৰফুলি আছিলে খুব কেয়াৰ লৈ পেলাই আছিলে নিজৰ তাই হাজবেণ্ড এণ্ড তাই বাচ্ছা ল'ৰা এটা আছে নামটো ডিগ্ৰী তাই হোৱাৰ কাৰণে বৰ দুখ পাইছোঁ মই অন্তৰত আৰু তাই ঘৰলৈও যাব পৰা নাই আজি তাকে লোকেল চিকেনৰ পোৱালি 4-5টামান দি থৈ আহিবগৈ লাগিব তাইৰ ঘৰত তাইৰ ঘৰটো বাহিৰৰ পৰা তলা মাৰি থৈ দিছে আনকালে মানে কি হয় মোৰ ঘৰৰ পৰা ওচৰতে তাইৰ ঘৰটো মই সেইকাৰণে তাইৰ ঘৰলৈ অহা যোৱাটো মোক অলপ সঘনাই কৰা হয় এতিয়া মই বৰ মিছ কৰিছোঁ তাইৰ ঘৰত চাহকাপ খাবলৈ পোৱা নাই তাইৰ হাজবেণ্ডৰ লগত ৰাতি মাংস ভাত খাবলৈ পোৱা নাই আজি মই চিকেনকেইটা দিম দি পেলাই চাওঁ তাই কিমান দিনৰ আৰু 3 দিনৰ ভিতৰত তাই মেবি অলপ সুস্থ হ'ব চাগে মই সেইটো নিউজ এটা আপোনালোকক দিম ৰ'ব বেয়া লাগে যেতিয়া নিজৰ কাৰোবাৰ কিবা অসুবিধা হয় মই আহি আছোঁ হাই এয়া চাওক মোৰ মনা ডাৰ্লিঙৰ ঘৰৰ খানা এইটো হ'ল আপোনাৰ ভেজিটেবল বইল তাৰপিছতে পৰ্ক কাৰী পৰ্ক গ্ৰেভি তাৰপিছতে পৰ্ক ফ্ৰাই আৰু এয়া দাইল আৰু লগত এয়া আছে আপোনাৰ শুকান মাছৰ চাটনি এতিয়া আপোনালোকে এনেই চাই থাকক অলপ মুখলৈ পানী আনি আৰু মই খাই লওঁ তাৰপিছত মই আপোনালোকৰ ওচৰলৈ আকৌ খুব সোনকালে আহি আছোঁ ৰ'ব এইজনী আমাৰ মাইনা মনাৰ জীয়েক আৰু গোটেই খানা বেছি এই বনাইছে আৰু এই হাতখন নহয় ইমানেই ভাল মই তাইক আজি কৈছোঁ এইজনী আমাৰ লক্ষী তাইক মই ঘৰ জোৱাই এটা চাবলৈ কৈছোঁ আমাৰ ইয়াতে থাকিব তাই আৰু তাই আমাৰ ইয়াত থাকিব আৰু এইটো আমাৰ বাবু এই মাইনাৰ ভায়েক ইও বৰ ধুনীয়া বনায় আৰু এইজনী আমাৰ মনা ডাৰ্লিং এইজনী তো এতিয়া আমাৰ ভাত চাত খোৱা হৈ গ'ল তো এতিয়া কি কৰিম এতিয়া আৰু কি কৰিম অলপ দেৰি কথা পাতি মই আপোনালোকৰ ওচৰলৈ আকৌ আহি আছোঁ 1 মিনিট ভাত খাই আহি আছোঁ এতিয়া ঘৰলৈ সঁচাই কৈছোঁ আজি সঁচাকৈ বহুত ভাল লাগিলে ভাত খাই এটা বনাইছিলে ফ্ৰেঞ্চ বিন আলু দি পেলাই এটা বইল বনালে আৰু পৰ্কৰ এটা আইটেম বনাইছিলে এইটো গ্ৰেভি টাইপ একদম সৰু সৰুকৈ কাটি পেলাই এইটো বৰ ভাল লাগিলে আৰু পৰ্ক ফ্ৰাই যিটো বনাইছিলে সেইটো আল্টিমেট হৈছে তাৰ লগত বনাইছিলে শুকান মাছৰ এখন এটা ভাজি নিচিনা একচুৱেলি ভাজিও নহয় চাটনিও নহয় বৰ ধুনীয়াকৈ বনাইছিলে শুকান মাছৰ এটা তাৰপিছত তাৰ লগত আছিলে বি জলকীয়াৰ আচাৰ আৰু যিটো গ্ৰেভি বনাইছিলে পৰ্কৰ তাত অলপ হেৰি কাকবাহৰ মানে পাহাৰীয়া খৰিচাটো অলপ দি দিছিলে বৰ ধুনীয়া টেষ্ট এটা আহিছিলে তাৰ আগে আগে অকণমান সাজ দিছিলে ঘৰত বনোৱা সাজ মজা লাগিলে আৰু অলপ পলু ফ্ৰাই দিছিলে মানে আল্টিমেটলি আজি এনেকুৱা লাগিলে এটা যেন 100% অসমীয়া গাঁৱৰ এখন এটা খানা খাই আহিল সঁচাকৈ এই আতিথ্য মই মনত থাকি যাব মোৰ আৰু কি ক'ম মই 2 এদিনতে এটা ধুনীয়া ৰেচিপি এটা বনাম পৰ্কৰ বা হাঁহ বা নহ'লে পৰ্কত কিবা এটা ভাল আইটেম লৈ মই আপোনালোকক সেইটো দেখুৱাম মজা লাগিলে আকৌ আহি আছোঁ আপোনালোকৰ ওচৰলৈ থেংক ইউ ছ' মাছ